everyone. মোৰ চেনেললৈ সকলোকে স্বাগতম জনাইছো আৰু জন্মাষ্টমীৰ কাৰণে মোৰ ফালৰ পৰা সকলোলৈকে বহুত শুভেচ্ছা আশা কৰিছো আপোনালোকৰ জন্মাষ্টমীটো চাগে ভালে কুশলে গ'ল আৰু আজি মই এটা বিশেষ ৰেচিপি লৈ আহিছো আশা কৰিছো আপোনালোকে ভাল পাব আৰু ভিডিওটো শেষলৈকে চাই থাকিব আৰু যদি ভিডিওটো ভাল পায় প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব এতিয়া বলক তেন্তে ৰেচিপিটো লৈ যাও আজি মই বনাবলৈ লৈছো চিৰা বা পোহাৰ পায়স ইয়াৰ কাৰণে মই অলপমান কিসমিস লৈছো পিস্তাছো লৈছো এবাটি চিৰা লৈছো যিখিনি মই ভালদৰে সাফা কৰি লৈছো ধোৱা নাই আৰু লগতে লৈছো এবাটি চেনি আন্দাজ মতে ল'ব লাগিব আৰু মই যেহেতু 1 লিটাৰ গাখীৰ লৈছো তাৰ কাৰণে মই এবাটি চিৰা লৈছো আৰু আধা বাটি চেনি লৈছো এতিয়া মই ভালদৰে গাখীৰখিনি উতলাই লম ইয়াত আছে মোৰ 1 লিটাৰ গাখীৰ গাখীৰখিনি ভালদৰে উতলাই থাকিব লাগিব যাতে এইখিনি ৰিডিউস হৈ পেলাই আধা হৈ যায় এতিয়া দেখিছে গাখীৰখিনি মোৰ ৰিডিউস হৈ অলমোস্ট আধা হৈ গ'ল মানে হাফ লিটাৰ হৈ গ'ল সো এতিয়া মই বাকিখিনি বস্তু এড কৰি যাম এতিয়া আনফালে মই এখন কেৰাহী গৰম কৰি 2 টিস্পুন মান গৰু ঘিউ এড কৰি লৈছো আৰু ইয়াত মই প্ৰথমে ড্ৰাই ফ্ৰুটখিনি অকণমান সটে কৰি লম যেহেতু ইয়াত ইচ্ছা অনুযায়ী ড্ৰাই ফ্ৰুট দিব পাৰিব মোৰ ওচৰত অকল কিসমিস আছিল সো মই কিসমিসহে ইউজ কৰিছো আৰু আপোনালোকে যদি ইচ্ছা কৰে কাজু ব্যৱহাৰ কৰিব পাৰিব সো এইখিনি মই অকণমান সটে কৰি তাৰ পিছত উঠাই ৰাখিম এতিয়া হে একেখিনি ঘিতে মই চিৰাখিনি অকণমান সটে কৰি লম বহুত বেছি সটে নকৰিব যাতে ই সফট হৈ থাকে এতিয়া মই অকমান ভাজি লোৱা চিৰাখিনি গাখীৰখিনিৰ লগত এড কৰি দিম আৰু ভালদৰে লৰাই থাকিব লাগিব যাতে তলত লাগি নধৰে ঠিক এইদৰে কণ্টিনিউৱাছলি লৰাই থাকিব এতিয়া ইয়াত এড কৰিছো দুটা ইলাচি এতিয়া মই ইয়াত এড কৰিম ডাঙৰ চামুচেৰে 3 চামুচ চেনি আপোনালোকে টেষ্টৰ অনুসৰি এড কৰিব পাৰে মই যেহেতু বহুত বেছি মিঠা প্ৰিফাৰ নকৰো হেতু কাৰণে মই 3 চামুচ চেনি দিছো লগতে ভাজি ৰখা কিসমিসখিনিও মই এড কৰি দিছো আৰু গেছটো সিমত দি পেলাই লাহে লাহে এইদৰে কন্টিনিউয়াছলি লৰাই থাকিব যেতিয়ালৈকে ই ঠিক হৈ নাযায় ঠিক এইদৰে গেছটো সিমত দিয়ে লাহে লাহে ষ্টিৰ কৰি থাকিব লৰাই থাকিব আৰু দেখিব যেতিয়া বস্তুখিনি ঠিক হৈ আহে তেতিয়া এটো ৰেডি হৈ গৈছে এতিয়া মোৰ পায়সখিনি অলমোস্ট ৰেডি হৈ গৈছে আৰু এতিয়া মই অলপ সময় ঠাণ্ডা হ'ব দিম তাৰ পিছত সাৰ্ভ কৰিম
আৰু এয়া মোৰ চিৰাৰ পায়স একদম ৰেডি হৈ গ'ল খুব কম সময়তে আৰু সহজতে বনাব পাৰি এই ৰেচিপিটো আশা কৰিছোঁ আপোনালোকে চাই ভাল পালে আৰু নিশ্চয় বনাই চাব আৰু মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব